চাউলেন চেনেল আপোনালোকক স্বাগতম জানাইছো। আমাৰ উদ্দেশ্য আৰু লক্ষ্য আগত ৰাখি আজিও ঠিক একেদৰেই আজি এগৰাকী লোক সংগীত শিল্পী, আচলতে তেখেত লোক সংগীত শিল্পীয়ে নহয়, তেখেতে প্ৰত্যেকটো বাদ্যযন্ত্ৰ তেওঁ বজাব জানে, তেখেতে প্ৰত্যেকটো গীতেই গায় আৰু তেওঁ সংগীতৰ সাধনা আজিলৈকে সৰুৰ পৰা আজিলৈকে ব্ৰতী। আৰু মৃদুল দাস, তেখেতৰ বিষয়ে আমি ক'বলৈ গ'লে তেখেতে যেতিয়া অসম আন্দোলন হৈছিল সেইটো সময়ত তেখেতে চিঞৰি চিঞৰি যেতিয়া অসম আন্দোলন কৰিছিল তেতিয়া তেওঁৰ মাত বহি গৈছিল। তাৰপিছত সৰস্বতীৰ কৃপাত, তেওঁৰ প্ৰচেষ্টাত তেওঁৰ মাতটো আকৌ আহিছিল। এনেধৰণে তেওঁ আজি এজন তেজপুৰৰ স্বনামধন্য গীতিকাৰ, স্বনামধন্য কণ্ঠশিল্পী মৃদুল দাস। তেখেতৰ কণ্ঠত আমি আপোনালোকলৈ আগবঢ়াইছোঁ এটি কামৰূপী লোকগীত। আহক আমি মৃদুল দাৰ কণ্ঠত কামৰূপী লোকগীতভাগ শুনো। লগতে আপোনালোকলৈ এটি অনুৰোধ, আমাৰ এই চেনেলটোক আপোনালোকে চাই যদিও ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইব কৰিব, কাৰণ আমি আমাৰ চেনেলটোক লোক সংস্কৃতি লোককৃষ্টি আঁৰত থকা শিল্পীসকলক আমি আপোনালোকৰ ওচৰলৈ আগবঢ়াই দিছোঁ। আৰু নতুন প্ৰজন্মই আমাৰ চেনেলটো চালে আমাৰ বিভিন্ন লোক সংস্কৃতি লোককলাৰ বিষয়ে জানিব পাৰিব, গতিকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিলোঁ, আমাৰ টীমে আশা কৰিছে। গতিকে ধন্যবাদ আপোনালোকলৈ। আহক আমি মৃদুল দাৰ কণ্ঠত কামৰূপী লোকগীত ভাগ কৰোঁ। আহক।